হয় শিৱসাগৰ জিলাৰ পাণবেচাৰ দিহিঙীয়া গাঁৱৰ এটা গুৰুত্বপূৰ্ণ পথ পকীকৰণৰ বাবে দুই কোটিৰো অধিক টকা পুঁজি আমন্ত্ৰণ কৰা হৈছিলে কিন্তু অতি পৰিতাপৰ বিষয় যে এই পথটো চূড়ান্ত বিসংগতিপূৰ্ণভাৱে দুৰ্নীতি কৰি অনিয়মেৰে নিৰ্মাণ কৰিছে যাৰ বাবে ইয়াৰ স্থানীয় ৰাইজ ক্ষোভিত হৈ পৰিছে মই দেখুৱাইছোঁ প্ৰায় ডেৰ কিলোমিটাৰ দৈৰ্ঘ্যৰ এই পথটো পেভাৰ ব্লক দি ইয়াত পকীকৰণৰ বাবে পুঁজি আমন্ত্ৰণ কৰা হৈছিলে কিন্তু ঠিকাদাৰগৰাকীয়ে যিগৰাকীৰ নাম হৈছে ভাস্কৰ বৰুৱা গুৱাহাটীৰ সেই ভাস্কৰ বৰুৱা নামৰ ঠিকাদাৰগৰাকীয়ে অতি নিম্নমানৰ কাম কৰিলে ইয়াত কোনো আচলতে যিধৰণে ছাইদ ছাইড বাম দিব লাগিছিলে সেইবিলাকো নিদিলে আৰু বৰ্তমান ইয়াৰ যিবিলাক বাকী যি সামগ্ৰী ইয়াত ব্যৱহাৰ কৰিছিলে সেইবিলাকো অতি নিম্নমানৰ বালি চিমেণ্ট সকলো যিধৰণে ইয়াত ব্যৱহাৰ কৰিছিলে ব্যৱহাৰ কৰিব লাগিছিলে ব্যৱহাৰ নকৰিলে যাৰ বাবে মই দেখুৱাইছোঁ এইবিলাক বৰ্তমান বখলা বখলে চপৰা চপৰা সকলো এৰি গ'ল কাৰণ ইয়াত সঠিকভাৱে কোনো ধৰণৰ সামগ্ৰী ইয়াত ব্যৱহাৰ নহ'ল আৰু ইয়াৰ বিৰুদ্ধে বৰ্তমান তীব্ৰ ক্ষোভ প্ৰকাশ কৰিছে আৰু এই পথটো সঠিকভাৱে পুনৰ নিৰ্মাণৰ দাবী জনাইছে ইয়াৰ স্থানীয় ৰাইজে এইসকল ৰাইজ যিসকলে ভুক্তভোগী বহু বছৰৰ মূৰত এই পথটো পকীকৰণৰ বাবে আহিছিলে কিন্তু বৰ্তমান এই অৱস্থা কি ক'ব আমি ৰাস্তাটো হোৱাৰ কাৰণে বহুত কষ্ট কৰিছিলো কষ্ট বিনিময়ত ৰাস্তাটো দিছিলে চৰকাৰে কিন্তু দিয়াৰ পিছতো কণ্ট্ৰেক্টাৰে আমাৰ এইটো এনেকুৱা দুই নম্বৰী কাম কৰি পিনি তেওঁলোকে দায় সাৰিব বিচাৰিছে কি হৈছে আমি এতিয়া ৰাস্তাটো কোনো মানে বিম নাই চাইড ব্য়াম নাই এনেকে দি তেওঁলোকে দায় সাৰিব বিচাৰিছে কামটো কৰি আমি সেই খাতি ৰাইজে অলপ মানে ক্ষোভিত হৈ আছো তেওঁলোকৰ ওপৰত কি হৈ আছে হয় ৰাস্তাটোৰ বিষয়ে লৈ বহুতেই আমাৰ মানে আমি ৰাইজ বহুতেই মানে নাৰাজ কিয়নো ৰাস্তা ৰাস্তাত যিটো পাথৰ গেভলিং যিটো পৰিব লাগিছিলে সেইটো নিয়ম মতে পোৱা নাই যিমান পৰিমাণত পৰিব লাগিছিলে সেইটো পৰা নাই আৰু ছাইড বাম্পবিলাক একেবাৰে দুৰ্বল আৰু এটা ছাইডটো অলপমান প্ৰায় এশ মিটাৰমান মানে একদম ছাইড বাম্প বোলা বস্তু নায়েই একদম খহি গৈছে সেই বস্তুটো অতি সোনকালে ঠিকাদা ঠিক কৰি দিব লাগে সঠিকভাৱে আৰু ৰুলাও চলা নাই আৰু বিশেষকৈ বালি বালি দি ৰাস্তাটো কাম চলাম বুলি ভাবিছে কিন্তু তেনে আমি হ'বলৈ নিদিওঁ কোনো পক্ষতে কিন্তু আমাক ভাল কাম কৰি দিব লাগিব ঠিকাদাৰে নহ'লে আমি কোনো পধ্যায়ে সম্মত নহওঁ মই পুনৰ দেখুৱাইছোঁ এইবিলাক হৈছে ইয়াত যি ধৰণে চিমেণ্ট যি ধৰণে বালি ব্যৱহাৰ কৰিব লাগিছিলে সেইধৰণে ব্যৱহাৰ নকৰিলে অতি নিম্নমানৰ কাম কৰিলে যাৰ বাবে বৰ্তমান ইয়াৰ স্থানীয় ৰাইজ যে তীব্ৰ ক্ষোভ প্ৰকাশ কৰিছে মই পুনৰ দেখুৱাইছোঁ ৰাস্তাটো ইয়াৰ দেখিছে যে যি ধৰণে আচলতে ইয়াত প্ৰায়বিলাক ইয়াত যিমান দৈৰ্ঘ ৰাস্তাটো গোটেই যিমান অংশত পেভাৰ ব্লক লগাইছিলে সকলো বৰ্তমান চপৰা চপৰে এৰি গ'ল ইয়াত কোনো ধৰণৰ ছাইড বাম নাই গতিকে এই যি কাম এনেধৰণৰ চূড়ান্ত বিসংগতিপূৰ্ণভাৱে কৰিলে ইয়াৰ বিৰুদ্ধে এটা উচিত তদন্ত বিচাৰিছে আৰু ৰাস্তাটো যাতে যাতায়তৰ বাবে সুচল হয় তাৰ বাবে সঠিকভাৱে নিৰ্মাণ কৰিবলৈ ব্যৱস্থা গ্ৰহণ কৰিবলৈ শিৱসাগৰ লোক নিৰ্মাণ বিভাগৰ প্ৰতি দাবী জনাইছে এইসকল ৰাইজে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআর কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ এইটিন এপ